হয় বৰ্তমান মই উপস্থিত আছোঁ কোকৰাঝাৰ জিলাৰ গোচাইগাঁও মহকুমাৰ অন্তৰ্গত কুঞ্জদবাত আজি মোৰ লগত বহুতো গাঁওবাসীক দেখিবলৈ পাইছে এই গাঁওবাসীয়ে এটা হোৱা দোৱা পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু আজিৰ পৰা বিগত চাৰিদিন আগত ইয়াতে বোলে বহিৰাগত কোনো ধৰণৰ কোম্পানী স্বত্বাধিকাৰী আৰু কোনোবা কোনোবা আহিছিলে কিন্তু কিয় আহিছিল এই কথাটো এই গাঁওবাসীৰ মুখেৰে শুনিম মই এই ফিশারি খন কোনে সাব আইছিল জানা নাই এটু জানি পোয়া নাই না জানি পোয়া নাই কইছে যে আইবো পহিলা কইছে যে মানে বাংলাতে আমি বলি হ্যাঁ প্রথমে বলছে যে সেলফে গ্রুপে মিটিং আছে বলে তারপরে আমরা সবাই আসছি তারপরে বলল যে এখানে ফিশারি হবে তখন ফিশারি হবে বলছে তখন বলছে কারো কোনো ক্ষতি হবে না বলছে যে কারো কোনো অসুবিধা হবে না আমাদের যতটুক জলমহল আছে সেটা আমরা নেব এখানে সবাই কাজ পাবে সেই ধরনের কথাই বলছে আমাদের এখন আমরা এখন মানে আমাদের যেহেতু এখন শুনতে পাচ্ছি যে মাটিও যাবে তা আমরা তো কেউ চাই না যে আমাদের মাটি যাক কারণ আমরা সেটাতে ফসল করে খাই আমরা সেটা চাই না এখন হয় ইহঁতে ইহঁতক ফিচাৰী কোনো ধৰণৰ ফিচাৰী নালাগে যেনেকুৱা ধৰণে ইহঁতে জীৱিকা নিৰ্বাহ কৰি আছে এই ফিছাৰীখনত আজিৰ পৰা প্ৰায় এশ বছৰ আগতে এই ফিছাৰীখন মানে স্থাপন হৈছিল হোৱাৰ পিছৰে পৰা ইহঁতে বিভিন্ন ধৰণৰ মৎস্য পালনৰ উপৰিঞ্চি বিভিন্ন খেতি বাতি এই বিলত কৰি আছে কিন্তু হঠাতে এনেকুৱা এটা সংকেত পাই ইহঁতে বহুত চিন্তিত হৈ গৈছে যোৱাৰ পিছত ইহঁতে ৰাইজ একেলগে বহি এই বিলখন যাতে কোনো ধৰণৰ কোম্পানীৰ আওতালৈ নাযায় তাৰ কাৰণে আমাৰ সন্মুখত জনাইছে মই যদি সম্ভৱ হয় কেমেৰা পাৰ্চনক এই বিলৰ দৃশ্যটো দেখুৱাবলৈ অনুৰোধ কৰিম এয়া চাওক হয় এজন মোৰ লগত গঞাৰ ৰাইজ আছে তাৰ কাষলৈ পনে বনাই যাম কি ক'ব মই ভাবি আছোঁ যে যিবিলাক এই যে ফিচাৰী বনাবৰ কাৰণে যেতিয়া ইষ্টিমেট লৈছে যাতে ইষ্টিমেটটো নহয় এই ইষ্টিমেটটো হ'লে চাওক আপোনাৰ কিমান খেতিয়কৰ ফচল নষ্ট হ'ব ধান খেতি কৰিছে অমুক তমুক বহুত ধৰণৰ খেতি বাতি কৰি আছে এইবিলাক একো কৰিব নোৱাৰিব তাৰমানে যিকোনো বস্তু সদায় ৰাইজৰ লগতে থাকিব লাগে ৰাইজৰ এটা প্ৰতিবাদৰ সৃষ্টি হৈছে যে কি প্ৰতিবাদ যে ইয়াত বহুত পুৰণা এটা ডবা আছে নাম কুঞ্জুৰ ডবা যে এই কুঞ্জুৰ ডবাটো কোনোবা বাহিৰা সংস্থা ইয়াতে কুঞ্জু ডবা এখন গাঁৱত কাৰোবাৰ তাতে বহি মানে এইটো কিনিবলৈ তেখেতেসকলে সাময়িকভাৱে এটা আলোচনা কৰি গৈছে যে আমি সকলোৰে লগত কথা পাতিম এইটোক আমি ফিচাৰী বনাম আৰু এইটো আমি ব্যৱহাৰ কৰিম এনেকুৱা কিবা এটা কথা কৈছে আৰু এই কথাটো হৈছে কি লাহে লাহে ৰাইজৰ ওচৰত বিয়পি গৈছে ৰাইজৰ মাজত এটা হুলস্থূল হৈ গৈছে ইয়াতে বিছ পঁচিছখন গাঁও জড়িত আছে এই ডুবাটৰ আণ্ডাৰত এই গাঁৱৰ পানীখিনি সম্পূৰ্ণভাৱে ডুবাত আহি মানে পৰাৰ কাৰণে গাঁওবিলাক বহুত ৰক্ষা পায় গাঁওবিলাকৰ বহুত সমস্যা থাকে ইয়াত আহি সমাধান হয় মৰাখাটৰ পৰা আৰম্ভ কৰি বিভিন্ন অলপ চলপ খানিক মাছো মাৰিব পাৰে তাৰ ফলত চৰকাৰেতো এনে এটা কিবা এটা ডাক ব্যৱস্থা দি থৈছে যিটো নেকি এই ডাকিয়ালসকলে নেট জাল দি ডোবাটোৰ ফুলৰ মাছখিনিও নষ্ট কৰে এনেকা মানে বহুদিনৰ পৰা এটা চেপা উত্তেজনা হয় ৰাইজৰ মাজত এনেই এটা মানে ভাৱনাৰ সৃষ্টি হৈ আছে যে কমপ্লেইন কমপ্লেইন যে কাৰ ওচৰত গৈ কমপ্লেইন কৰিব পৰা যায় এই তাৰ ভিতৰতে হঠাৎ এটা কোনোবা এটা সংস্থা আহিছে আৰু সংস্থা এটাৰ লগত কোনোবা ফিছাৰী ডেভেল্পমেণ্টৰ মানুহ আহিছে বুলি মানে তেওঁলোকে কৈছে কিন্তু মানে নামবিলাক ক'ব নোৱাৰে তো আমিও ঠিক তেনেদৰে নাজানো যে বস্তুটো হৈ কি আছে আচলতে ৰাইজে এতিয়াও প্ৰকৃত ঘটনাটো নাজানে ৰাই ৰা প্ৰত্যেকখন গাঁৱে ঠায়ে ঠায়ে বৈঠক হৈ আছে যে কি বৈঠক যে এই সংস্থাটোক এটা বাধা প্ৰদান কৰিব যে কি বাধা প্ৰদান কৰিব যে ৰাইজৰ সমৰ্থ আকৰ্ষণ কৰি সমৰ্থভাৱে বহি প্ৰত্যেকখন গাঁৱৰ পৰা এটা আবেদন কৰিব ডি চিক কৰিব ব্লকত কৰিব চাৰ্কেলক কৰিব বি টি চিৰ ই এম জি এমক কৰিব এনেকুৱাকৈ এটা প্ৰত্যেকখন গাঁৱত সিদ্ধান্ত লৈ আহিছে আজি ইয়াতে ৰাইজবিলাক চাইছে যে কঞ্জুৰবা বা এই অঞ্চলৰ ৰাইজবিলাক ওলাই আহিছে আল্টিমেটলি এই কথাটোৱে যে তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে কি সিদ্ধান্ত গ্ৰহণ কৰিছে যে ডবাটো যাতে কোনো সংস্থাৰ হাতত নাযায় ডবাটো যাতে ৰাইজৰ মাজতে ৰাইজৰ আণ্ডাৰতে যাতে সুৰক্ষিত থাকে এই বুলি তেওঁলোকে এটা প্ৰস্তাৱ লৈছে যে কালি কোনোবা এটা কমপ্লেইন হ'ব যিকোনো জেগাতে হওক ডি চিয়ে হওক ব্লকতে হওক এনেকা একটা লৈছে যে আমার ডোবা আমার তাতে থাক আমার মানুষের সুরক্ষা থাক আমার গাওয়ার খেতে বাটির পানিখিন ডোবাতে পড়ুক তাতে ইয়াত যাতে কোনো সংস্থায় আহি মাথা মারিব নয় এই কারণে একটা রাইজে বৃহৎ বৃহৎ সিদ্ধান্ত কথা কারণ আমি রাস্তাঘাটে গইতে গিয়ে মানে যাওতে আমার সুদে কি হয়েছে ডোবাটু বলে বে কোন সংস্থায় কিনব আমিও গম নাপাও লাই ল এনেক ঘটনাটা বিয় পিছত আমাৰো মনত এটা মানে বা মানে বিৰোধিতাৰ এটা বাধাৰ প্ৰতি এটা মানে আকৰ্ষণ হ'লোঁ আমি হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ দাদা ভাল মন্তব্য দিছে এওঁ মন্তব্য দিছে যে কোনো ধৰণৰ বাহিৰা কোম্পানীক যাতে এই বিলটো হস্তান্তৰ কৰা নহয় আমাৰ ৰাইজৰ এই দহ বাৰখন নহয় বৃহত্তৰ অঞ্চলৰ এইখন বিল বহুতে খেতি বাতি কৰাৰ উপৰিঞ্চি এই বিলৰ পৰা বিভিন্ন চাহ সুবিধা পাই আছে এইটো হস্তান্তৰ কৰিব নালাগে বুলি ৰাইজেও জনাইছে আর এই অঞ্চলবাসী জানাইছে যুবের বাই যোগাযোগ কর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল থ্রি জিরো আর সেভেন জিরো ডাবল নাইন জিরো ওয়ান সেভেন ডাবল ওয়ান জিরো নম্বর